ধুইছে ধুইছে চাফ এক্সেল দি পেলাই ভালকৈ ধুই দিছে কোনে জানেনে কৃষক মুক্তিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়াই নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ মোৰ বাৰু ভালেই আৰু আজি প্ৰথমতে আপোনালোকক মই মোৰ ফালৰ পৰা একদম ক্ষমা বিচাৰিছোঁ কিয় জানেনে আপোনালোকে ইমানেই মোক মানে সুন্দৰ সুন্দৰ কমেণ্ট দিয়ে আৰু কিছুমান কমেণ্টৰ মই উত্তৰ দিব পাৰোঁ আৰু কিছুমান কমেণ্টৰ মই উত্তৰ দিব নোৱাৰোঁ সময়ৰ কাৰণে গতিকে আপোনালোকে যাতে বেয়া নাপায় আৰু নিজৰ বুলি যাতে এইটো কথাত ক্ষমা মানে ক্ষমা কৰি দিয়ে এইখিনি আছিল আৰু এতিয়া হ'ম মূল প্ৰসংগলৈ আপোনালোকে দেখিছে কৃষক মুক্তি অঁ কৃষক মুক্তি বিদ্যুৎ শইকীয়াই কি কৈছে কি কৈছে মই সকলোখিনিক বাৰু ক'ম আৰু তাৰ আগতে তেওঁটো চিনাকিটো দি ল'ব লাগিব নহয় জানো তেওঁ ইতিমধ্যে মাইক্ৰ' ফাইনেন্স মহিলাসকলৰ মাইক্ৰ' ফাইনেন্স আৰু হেৰি স্মাৰ্ট মিটাৰৰ ওপৰত আন্দোলন কৰি আছে সেই আন্দোলনটো আন্দোলনেই আৰু গুৱাহাটীত যেতিয়া জলাশয়ত ঘৰ চৰ ভাঙিছিলে শিল শাকোত সকলোৱে গম পায় তেতিয়া তেওঁ ওতঃপ্ৰোতভাৱে ডেৰ দুই বছৰ জড়িত আছিল আৰু তেওঁ আজি আজি মানে এইখিনি ক্ষোধত কৈছে খুব শুভত এইখিনি কথা কৈছে কিয় কৈছে তেওঁ আজিলৈকে ক'ব নোৱাৰিব কিন্তু কৃষক মুক্তিৰ আমাৰ বিদ্যুৎ শ্বকীয়াহঁতৰ কথা কৈছে বা উমানন্দ মৰ্দৈৰ কথাটো বাদ দিয়ক দেই সেই চেপ্তাৰটো বাদ দিয়ক তাৰ বাদে কোনেও ক'ব নোৱাৰে যে কৃষক মুক্তিৰ মানুহে এইবিলাক কাৰোবাৰ পৰা পইচা লয় কাৰোবাৰ পৰা মানে আন্দোলন কৰাত কিন্তু এক নম্বৰ সেইটোক ক'ব লাগিব আপোনালোকে নিজেও ক'ব লাগিব কাৰণ কৃষক মুক্তিটো জন্ম দিছিলে কোনে অখিল গগৈয়ে আৰু অখিল গগৈ আন্দোলনকাৰী বুলি সকলোৱে জানে নহয় জানো আৰু সেই আন্দোলনৰ সময়ত ক'ব নোৱাৰিব যে ইহঁতে এনেকৈ কাৰোবাৰ পৰা পইচা লৈছে বা জলাশয়ত যে তেওঁলোকে আন্দোলন কৰি আছে জলাশয়ৰ মানুহে ক'ব পাৰিব নেকি যে এওঁলোকে ইয়াত মানে আন্দোলনৰ গুৰি ধৰি আছে বা এওঁলোকে আমাৰ পৰা পইচা লৈছে কাৰোবাৰ ক'বলৈ সাহস হ'বনে কাৰো নাই পাৰিলে তেওঁলোকে সহায় কৰিব আৰু যদি তেওঁলোকৰ একেবাৰে নাই একে সঁচা কথা এটা কৈছোঁ বিদ্যুতহঁতে মোৰ ভিডিঅ' চাই থাকিলেও বা কোনোবাইতো চাই থাকে মই একদম কথাটো সঁচা কথা কৈছোঁ আমাৰ নিজৰ ভিতৰতে যদি এনেকুৱাও সি মানে হয় তাৰ পকেটত পইচা নাথাকে এনেকুৱা এটা মানে অমায়িক ল'ৰা ক'বলৈও লাজ নকৰে ৰুণজুণবাক দুশ টকা এটা দিয়ক বা এশ টকা এটা দিয়ক তেনেকুৱা টাইপৰ কিন্তু তথাপিও ইমান হাহাকাৰত থাকিলেও সি ক'ব নোৱাৰে যে কোনোবাও মানে ক'ব নোৱাৰে যে বিদ্যুতে এনেকৈ মানুহৰ পৰা লাখ লাখ টকা লৈছে বা তহঁতৰ নামত আন্দোলন কৰিম তহঁতে আমাক পইচা দিয়ে আমাৰ আন্দোলন বন্ধ হ'ব সেইটো কথা কিন্তু বিদ্যুৎ শইকীয়াক কোনেও ক'ব নোৱাৰে বিদ্যুৎ শইকীয়া নালাগে আৰু বিদ্যুৎ শইকীয়াৰ লগত আমিও আন্দোলন কৰিছোঁ আমাকো কিন্তু সেইটো কথা ক'ব নোৱাৰে বা আমি বাৰু এইবিলাক চচলে তচলে এইবিলাক সৰু সুৰা এইবিলাক ডাঙৰ ডাঙৰ হেৰিবিলাকত আপাৰৰ ছাইডে যিবিলাক মাইক্ৰ ফাইনেন্স হওক বা কিবা হওক এইবিলাক আমি যোৱা নাই মিছা কথানো কিয় কম কিন্তু চচলতো হৈছিলে মাইক্ৰ' ফাইনেন্সৰ তাৰ গৈছিলোঁ কিন্তু নোযোৱা নহয় আৰু তাতো কিছুমান কথা আছে দুই তিনিবাৰ গ'লোঁ তাৰপিছত মই কিন্তু মাইক্ৰ' ফাইনেন্সৰ হেৰিত মই যোৱা নাই দেই সেইবিলাকত যোৱা নাই আৰু মামায়ে আচলতে সেই কথাটো নিজেও নিজে বান্ধ খাইছিলে হয় নহয় নহয় মামায়ে নিজে দিম বুলি কোৱাৰ কাৰণে লকডাউনৰ সময়ত তেওঁলোকে মানে সেইটো সুবিধা ল'লে হয়নে কিন্তু সেইবিলাকত আৰু মাত মাতিবলৈ নগ'লোঁ দুই তিনিবাৰ গ'লোঁ আৰু বিদ্যুতহঁতকে ক'লোঁ যে তোমালোকে যি কৰি থকা কৰি থাকা গতিকে বিদ্যুৎ শইকীয়া হওক আৰু এটা নাম ল'ব লাগিব মাইক্ৰ' ফাইনেন্স হওক বা স্মাৰ্ট মিটাৰ ভাগপা হওক হেৰি আপোনালোকে সকলোৱে জানে আৰু এজন আছে নেতা হেৰিত ঋতুমণি হাজৰিকা তেওঁ তেনেকৈ হেৰি কৰিছে আৰু তেওঁকো কোনেও ক'ব নোৱাৰিব যে কৃষক মুক্তি মানুহে আন্দোলনৰ নামত তেনেকৈ পইচা লৈছে আৰু কিন্তু যিয়ে নহওক মই বেছিকৈ ভিডিঅ'টো মানে দীঘল কৰি গৈ নাথাকোঁ একদম মানে যট পট ক'বলৈ চাওঁ আৰু ন তাৰ পিছতে মানে অকণমান হয়তো ভুলো হৈ যাব পাৰে সেইটো কাৰণে একদম ক্ষমা কৰিছোঁ দেই মানে কি হৈছে কিয় বিদ্যুতৰ খং উঠিছে কিয় এইবিলাক দুই নম্বৰী কাম কৰি থকাৰ কাৰণে আৰু আপোনালোকে নিজে চাওকচোন ডিব্ৰুগড়ত সেইদিনাখন যি এখন নাটক সৃষ্টি হ'ল একে অনু কি তনু চলিহা ন অঁ তনু চাহী চলিহাই যায় তনু শ্বাহী সেই তনু চাহীয়ে একদম কোনো কাৰণত নোৱাৰিব একদম তাত তেল ডিপু খুলিব নোৱাৰিব সেই তনু চাহীয়ে দুদিনত কেনেকৈ তেল ডিপু খুলিলে ইয়াত অংক মিলি গ'ল আৰু তনু চাহি মানে হেৰিটো খোল খাই গ'ল হয় নে নহয় সেইটো সেইখন নাটক চেপ্টাৰটো শেষ শেষ হোৱাৰ লগে লগে জাপ দি দিলেহি আহি যোৰহাটত এইবাৰ যোৰহাটত পেণ্ডেলটো পৰি গ'ল আৰু পৰি যোৱাৰ লগে লগে এতিয়া জাপ দি আছে আৰু হা এই এইটো মানে সেই বাৰু সেইখিনি পিছত কথা ক'ম সেইখিনি ইমান ক'বলৈ নাযাওঁ মই বিদ্যুতৰ ওপৰতহে হেৰি গৈছোঁ বিদ্যুতেনো কিয় জাৰিলে আৰু আপোনালোকে কি কি ক'লে বিদ্যুতে আৰু সঁচাকৈ কিন্তু বিদ্যুতে এনেকুৱা জাৰিছে আৰু আচলতে সি পঢ়া শুনা শুন পঢ়া শুনা আৰু তাতে সি হ'ল মাদক দ্ৰব্য সেৱন নকৰে সেইকাৰণে বিদ্যুতৰ মানে সেইবিলাক তাৰ ইংলিছ হওক কিবা হওক পঢ়া শুনা থকা ল'ৰা পুৰা জাৰি দিছে আৰু সঁচাকৈ বহুত অমায়িক ল'ৰা আৰু সেই বিদ্যুৎ শইকীয়াৰ কি কৈছিলে চেনেলৰ আগত মানে মই কিন্তু কছকাৰেণ্ট চেনেলটোহে চাওঁ দেই অইনবিলাক চেনেল মই ইমান নাচাওঁ কিয় নাচাওঁ জানেনে ফকটীয়া নিউজ দিয়ে যাৰ তাৰ মানে হেৰিবিলাক আহি পেলাই পইচা কেইটামান পালেই মানে ফকটীয়া কিছুমান নিউজ দি দিয়ে সেইকাৰণে মই সেইটো নাচাওঁ মই চাওঁ কছ কাৰেণ্ট আৰু কছ কাৰেণ্টত কি দিলে বিদ্যুৎ শইকীয়া আপোনালোকলৈ আগবঢ়াইছো চাই লওক একাংশ জাতীয় সংগঠনৰ তুলা ধূনা বিদ্যুৎ শইকীয়াৰ কৃষক মুক্তিৰ নেতা বিদ্যুৎ শইকীয়াৰ আক্ৰমণাত্মক ৰূপ একাংশ জাতীয় সংগঠনক পে এণ্ড ইউজ বিশেষ চক্ৰ ব্যৱহাৰ কৰা একাংশ সংগঠনক উদাহৰণ দিলে পূৰ্বৰ ফল নধৰা কেইবাটাও প্ৰতিবাদৰ দুলীয়াজান জাতীয় সংগঠনৰ প্ৰতিবাদ আৰু যোৰহাটত বিদেশী খেদাটোৰ ৰহস্য আখ্যা দিছে আৰু নাম নোলোৱাকৈ শৃংখল চলিহাক আক্ৰমণ কৰিছে বিদ্যুৎ শইকীয়াই নামত যদি অনুভৱ কৰিবলৈ লয় যে এই আন্দোলনৰ নেতৃত্ব লোৱা ব্যক্তিসকল মানে পে' এণ্ড ইউজ পৰ্যায়লৈকে পৰ্যবেক্ষিত হৈছে অৰ্থাৎ ৰাজহুৱা শৌচাগাৰবিলাকত যে লিখা থাকে পইচা দিয়ক আৰু ব্যৱহাৰ কৰক সেই পৰ্যায়ত যদি নেতৃত্বক বা সংগঠনবিলাকক মানুহে ভাবিবলৈ লয় সেইটো আচলতে অসমীয়া জাতিটোৰ কাৰণে দুৰ্ভাগ্যজনক কথা আমি জাতীয় নেতৃত্বক আহ্বান জনাম সেয়া অসমৰ যোনটো জাতীয় সংগঠনে নহওক লাগিলে যে আমাৰ কাম কাজ ইমান পৰ্যায়ত আমি সতৰ্ক হ'ব লাগে ইমান পৰ্যায়ত আমি আমাৰ কাম কাজখিনি সুশৃংখলিতভাৱে আগবঢ়াই লৈ যাব লাগে যাতে আমাক কোনেও পে' এণ্ড ইউজ বুলি আঙুলিটো ল'ব নোৱাৰে দ্বিতীয়তে আমি দেখোঁ যে মানুহৰ মাজত এইবিলাক কথাও চৰ্চা হ'বলৈ লৈছে যে আজিৰ শিল্পী সমাজত প্ৰকৃত শিল্পীসকলতকৈ আচলতে চকুৰালি বা কৰিশ্মা নাথৰ নিচিনা মানুহৰ ডিমাণ্ডটো বেছি গতিকে আমাৰ জাতীয় জীৱনত ৰাজনৈতিক জীৱনত সামাজিক জীৱনতো যদি মানুহে ভাবে যে আচল সংগ্ৰামীসকলতকৈ আচলতে এইবিলাক মানুহে বেছি সংগ্ৰামী হৈ উঠে গতিকে এই কথা বতৰাবিলাক চৰ্চা হোৱাটো প্ৰকৃত যিসকল সংগ্ৰামী তেওঁলোকৰ কাৰণে আচলতে অপমানজনক আৰু তেওঁলোকৰ আন্দোলনখনৰ প্ৰতি আচলতে এইটো অতি এটা বিৰূপ প্ৰভাৱ পৰা আমি দেখোঁ আমি এইটো দেখিছোঁ যে ধৰক ইয়াৰ আগতে আমি দেখিছিলোঁ যে ত্ৰিছটা সংগঠনে উজনি অসমত এটা বৃহৎ এখন জাতীয় সংগ্ৰামৰ সূচনা কৰিছিলে আমি এইটো কথা মানি লওঁ যে আজিৰ দিনটোত অসমীয়া জাতিৰ দুটা দিশৰ পৰা আমি সংকটত পৰিছোঁ দুটা দিশৰ পৰা আমাৰ আক্ৰমণ হৈছে এটা হৈছে যে অনা অসমীয়াসকলে আমাৰ মাটি বাৰী কাঢ়ি লৈছে অনা অসমীয়া বহিৰাগত বনিয়াসকলে আমাৰ ব্যৱসায় কাঢ়ি লৈছে অনা অসমীয়া বহিৰা ব্যৱ যিসকল বহিৰাগত লোক তেওঁলোকে এইখন চৰকাৰৰ দিনত খিলঞ্জীয়া মানুহক আঙুলি তাই কথা ক'ব পৰাকৈ দপদপনি বাঢ়িছে আৰু একে সময়তে আমি দেখিছোঁ যে বিদেশী লোকসকল ঊনৈছশ এসত্তৰ চনৰ পঁচিছ মাৰ্চৰ পিছত অহা যি দেশৰ যি ধৰণৰ লগ লাগিলে তেওঁলোকে যাতে আমাৰ জাতিটোক আঙুলি তোলাব নোৱাৰে বা আমাৰ মাটিৰ অধিকাৰ ভূমিৰ অধিকাৰ আমাৰ যাতে অধিকাৰ কাঢ়ি ল'ব নোৱাৰে কিন্তু আমি ত্ৰিছটা সংগঠনে যিটো আন্দোলন আৰম্ভ কৰিছিলে যে আমাৰ এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ জিমি দাস বৰ্তমান প্ৰয়াত জিমি দাসৰ ওপৰত লাহতি উপাধিৰ এগৰাকী বহিৰাগত বনিয়াই গাত হাত দিলে তাক লৈ সাংঘাতিক ধৰণে এখন বিপ্লৱ সূচনা হ'ল মাটিৰ অধিকাৰৰ পৰ্যায়লৈকে গ'ল কিন্তু তাৰ দুদিন পিছত হঠাৎ এটা দৃঢ় ঘটা বিক্ষিপ্ত ঘটনাক লৈ সেই নেতৃত্বৰ একাংশ একে উগুৰি খাই পৰিলে জিমি দাসৰ স্বাভিমান জিমি দাসৰ ঘটনা অনা অসমীয়াৰ বিৰুদ্ধে চলা সংগ্ৰামখন আধাতে সামৰি সকলো জঁপিয়াই পৰিলে কোৱা হ'ল যে আমাক বাংলাদেশী কাটিবলৈ সাত মিনিট নালাগে তাৰমানে আৰম্ভ হৈ ক'ৰবাত শেষ হৈ ক'ৰবাত আকৌ আমি শেহতীয়াকৈ দেখিলোঁ যে তেল ডিপুক লৈ যিটো কাণ্ড বি এম সিঙৰ ঘটনাটো আমি ভাবিছিলোঁ যে তেওঁৰ বিৰুদ্ধে সঁচা সঁচে তেওঁ যদি অন্যায় কৰিছে তেওঁ যদি সঁচাকৈ ঢুলীয়াজানৰ অইলৰ মাটি বেদখল কৰিছে তেতিয়াহ'লে তেওঁৰ ওপৰত বিবিধ ব্যৱস্থা লওক চিৰদিনৰ কাৰণে তেল ডিপুটো বন্ধ হৈ যাওক আৰু থলুৱা খিলঞ্জীয়া মানুহে তেল ডিপু চলাওক কিন্তু দুদিনৰ পিছত তেল ডিপু খোল খাই গ'ল হঠাৎ তনু চাহীও গ্ৰেপ্তাৰ নহ'ল তেওঁলোকে কোৱা কথা আমি নাজানো টনু চাহী দুখী হয়নে নহয় তেওঁলোকৰ দাবী একোৱে ফুলফিল নহ'ল কিন্তু হঠাৎ না মেঘ আছে না গাজনি আছে হঠাৎ ভূমিকম্প পৰা দিবলৈ যোৰহাটত বাংলাদেশী খেদিব লাগে এই গোটেই কথাবোৰ আচলতে আমি ভাবোঁ যে মানে ক'ৰবাত যেন স্ক্ৰিপ্টেড নিচিনা লাগে যিটো সঁচা অৰ্থত মানুহে কোৱা কথাখিনি আমাৰ অনুভৱ হয় আপোনালোকে চাব যে বাংলাদেশী বিষয়টো যোৰহাটতে আৰম্ভ হ'ল বিশেষ এটা ৰাজনৈতিক দলে বিশেষ এগৰাকী এগৰাকী সম্ভাৱনাময় ব্যক্তিক বিশেষ ৰাজনৈতিক দলটোৰ মুখ্য দায়িত্ব দিয়াৰ পাছত তেওঁ প্ৰতিনিধিত্ব কৰা সমষ্টিটোতহে এতিয়া হঠাৎ বাংলাদেশী পোৱা গ'ল নিশ্চয় দেখিলে বিদ্যুৎ শইকীয়াই কি ক'লে আৰু ইয়াতকৈ বাৰু ভাল আৰু কিবা জানিব লাগেনে বাৰু কওকচোন আপোনালোকে যাৰ কিন্তু খুপিত অকণমান মাল আছে তেওঁলোকে কিন্তু ভালকৈ পাই গৈছে গতিকে মানে বিদ্যুৎ শইকীয়াই এনেকুৱাকৈ দিলে কাৰো নাম লোৱা নাই আৰু নাম নলৈ পেলাই তেওঁ মানে এইটো কৈছে কি সাপো নমৰক লাঠিডালো নাভাগক তেনেকৈ ভালকৈ দি দিছে মিহি মিহিকৈ গতিকে পিছত কি কয় কি নকয় মিলা মিছা কৰে নকৰে সেইবিলাক নাজানো কিন্তু মই জানো যে বিদ্যুৎ শইকীয়াত তেনেকুৱা দুই নম্বৰী নহয় নহয় কাৰণে তেওঁ ইমানখিনি কথা দমত ক'বলৈ সাহস কৰিছে এইখিনিয়ে আছিলে ভিডিঅ'টো আৰু সদৌ শেষত সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই